সংবাদ মাধ্যমৰ শীৰ্ষত মাগুৰি মতা বিল লাইকা দধিয়া বাহিৰ বাবে নহয় এইবাৰ সৰসালৈ আহিছে পৰিভ্ৰমী চৰাইৰ আগমনৰ বাবেহে বিগত বৰ্ষত সংবাদ মাধ্যমৰ সৰসালৈ আহিছিল মাগুৰি মতা বিল 285 পিঠৰো অধিক প্ৰজাতিৰ দেশী বিদেশী পক্ষীৰ বিচৰণস্থলী এই মতা বিল মাগুৰি মতাপুং বিলৈ অক্টোবৰৰ পৰা মাৰ্চ মাহলৈ আগমন ঘটে ভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী পক্ষীৰ সমান্তৰালকৈ আগমন ঘটে দেশী বিদেশী পৰ্যটকৰ বিলখনৰ নান্দনিক দৃশ্যই হাত পাউলি মাতে পৰ্যটকক শেহতীয়াভাৱে এই বিলত দেখা গৈছে বিশেষ প্ৰজাতিৰ পৰিভ্ৰমী পক্ষী যাৰ নাম মেণ্ডাৰিন ডাক 120 বছৰৰ পিছত পক্ষীবিধক দেখা গৈছে বিলখনত মেণ্ডাৰিন ডাক প্ৰত্যক্ষ কৰিবলৈ আহিছে বহু সংখ্যক পৰ্যটক স্থানীয় পক্ষী নিৰীক্ষক বিনন্দ হাতীবৰুৱাৰ সৈতে অহা এটা দলে বিলখনত এই চৰাইবিধ প্ৰত্যক্ষ কৰে ইয়াৰ পূৰ্বে বাক্সাৰ মানাহ ৰাষ্ট্ৰীয় উদ্যান আৰু টাইগাৰ ৰিজাৰ্ভৰ হাতভনী বিলত পোৱা গৈছিল ধুনীয়া চৰাইবিধৰ অস্তিত্ব আমি যিটো মেণ্ডাৰিন ডাক 120 বছৰৰ পিছত আমাৰ মাগুৰি মতাপুং বিলৰ এই অঞ্চলটোত দেখা পোৱা গৈছে আৰু মেণ্ডাৰিন ডাকটো চাবৰ কাৰণে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পক্ষীবিদসকল যিসকল পক্ষীপ্ৰেমীসকলক মানে আকৰ্ষিত কৰি তুলিছে আৰু এই অঞ্চলটোত মাগুৰি ইক' কেম্প বনজুৰি কহুৱা ইক' কেম্পত আজি এই কেম্পবোৰত পক্ষীবিদসকলৰ উপস্থিতি আৰু তেওঁলোকৰ সমাগমে মানে এইটো প্ৰমাণ কৰিছে যে মেণ্ডাৰিন ডাকে এই অঞ্চলটোত আকৌ পক্ষী পৰ্যটনক এটা নতুন ৰূপলৈ আগবঢ়াই নিছে বাক্সান কাণ্ডৰ পিছত মাগুৰি মতাপুং বিলৰ বহু জীৱৰ অকাল মৃত্যু ঘটে লাহে লাহে পৰিৱেশ কিছু সুস্থিৰ হয় যদিও সম্পূৰ্ণ স্বাভাৱিক হোৱা নাই এই অঞ্চলৰ পৰিস্থিতি সকলো নেউচি এতিয়া সুন্দৰী হাবিত প্ৰত্যক্ষ কৰিবলৈ পুনৰ বিলখনলৈ আগমন ঘটিছে বিভিন্ন ঠাইৰ পৰ্যটকৰ সাধাৰণতে পৃথিৱীৰ আগশাৰীৰ কেইখনমান দেশত এই চৰাইবিধ দেখিবলৈ পোৱা যায় প্ৰায় 120 বছৰৰ পিছত অসমৰ ভূমিত এই আপুৰুগীয়া মেণ্ডাৰিন ডাক প্ৰত্যক্ষ কৰি আনন্দিত হৈ পৰিছে পৰ্যটক জাপান কোৰিয়া ৰাছিয়া আদি দেশত সহস্তভ্য এই পক্ষীবিধে এতিয়া বিচৰণ কৰিছে মাগুৰি মতাপুং বিলত कलकत्ता का बगल में ही है वो इधर में मैंडरिन डाक का कुछ साइटिंग का कुछ ऐसा आया बाय फेसबुक तो हम लोग चला है उसका बट लाख फेवर नहीं किया तो देख रहे हैं कल से शायद नहीं है इधर तो इधर में एक्चुअली मैं 5 साल से इधर में ही आता हूँ बहुत अच्छा इधर में कैडिंग होता भी है बाट का इधर लोकल आदमी भी बहुत हेल्प करता है तो ऐसा होने से अच्छा ही है थोड़ा नेचर का तो कुछ होगा कम से कम यही हम लोग का সকলো সময়তে কিন্তু দেখা নাযায় এই পক্ষীবিধ যাৰ বাবে কোনো কোনোৱে চৰাইবিধ প্ৰত্যক্ষ কৰাৰ বাবে অপেক্ষা কৰিছে বহু সময় আন কোনোৱে ঘৰলৈ উভতিছে নিৰাশ মনেৰে মুঠতে আপুৰুগীয়া চৰাইবিধক এবাৰ ওচৰৰ পৰা চোৱাৰ বাবে সকলোৱে অপেক্ষা কৰিছে অধি আগ্ৰহেৰে তিনিচুকীয়াৰ পৰা প্ৰেমানন্দ দাসৰ প্ৰতিবেদন ইটিভি ভাৰত অসম